এইফালে খানা বনি আছে, এইফালে ভাত বনিছে, আৰু এইফালে পালেং পালেং আৰু দালি এয়া পুৰা উতলি আছে, আৰু এইফালে বনালো মই ফুলকবি চব্জি, আৰু এইফালে এইকেইটা কি হয় দেখিছেনে, গৰৈ মাছ পেলাই থৈছোঁ, পুৰিম, পুৰি পুটিকা বনাম। হাই এভৰিৱান, মই পল্লৱী, পুনৰ এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ, আৰু আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু লাষ্টলৈকে চাব বুলি। তেন্তে ভিডিঅ'টো আজি ষ্টাৰ্ট কৰোঁ। এয়া এটা মই পাকঘৰত আছোঁ, লাগি আছোঁ, এতিয়া বাজিছে কেইটা, 8টা বাজিছে, ৰাতি 8টা বাজিছে, আজি ৰাতি এতিয়াৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিছোঁ। আৰু এইফালে ধুনমুন, এ ধুনমুন, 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 বাপা, বাপা, ধুনমুন, বাপা, ধুনমুনে পুৰা ৱাকাৰ ঘূৰি ফুৰিছে, আৰু আমাৰ ঘৰটো একদম এতিয়া জঘন্য হৈ আছে। সেইবোৰ টেবুলখন চাওক কি অৱস্থা হৈ আছে। আচলতে আমাৰ এওঁ আহি য'তে আহি য'ত থিয় হয় তাতে কাপোৰ খোলে, এতিয়া কাপোৰ খুলি এইফালে জেকেট, এইফালে পেণ্ট, কিবা কিবি এইবিলাক থৈ দিছে, আৰু বজাৰ হাত কৰি যি কি বজাৰ কৰি আনি চব সেই টেবুলত থৈ দিছে। ধুনমুন, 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 নাই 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 নাই, ইয়াক এইটোৱে দিগদাৰ, মৰমত মাতি দিলে দিগদাৰ, ল'ব লাগে এতিয়া, মই মাছ পুৰিম নহয়, গেছ নুচুৱে, গেছ নুচুৱে, গেছ নুচুৱে, যোৱা ন, এ মাতাচোন, মাতা কি অ বেটা, ভালকে মাতা, পাপাই মাতিছে, যোৱা যোৱা, পাপাই মাতিছে, যোৱা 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 যোৱা, পাপাই মাতিছে, যোৱা যোৱা, অ যোৱা, গৈছে গৈছে গৈছে, যোৱা যোৱা, পাপা, পাপাই মাতিছে, যোৱা, টাটা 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 টাটা, যোৱা, মাতা গৈছে নহয়, দিছে ফুৰিছে, যোৱা যোৱা যোৱা। আপোনালোকৰ বস্তু এটা দেখাম হা, ৰ'ব ৰ'ব, বেক কেমেৰা কৰি দেখাইছোঁ, দেখিছে দেই, অ' বেটা বেটা, নাই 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 বেটা, বেটা, নাই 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 নাই, যোৱা, অ' মাতা না, মাতা না, তাৰপৰা গৈ তাৰপৰা মাতি থাকিলে সি যাব নেকি, যোৱা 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 যোৱা, এই শিঙি মাছ থৈ জীয়াই থৈ দিছে, মোৰ ধৰিবলৈ বহুত ভয় লাগে, আৰু এইফালে গৰৈ মাছ, শিঙি মাছ, মাগুৰ মাছ, আচলতে আমাৰ এখেতৰ লগৰ এজনৰ ঘৰত পুখুৰী সিঁচিছিলে, তাকে অকণমান দি পঠিয়াইছে। এয়া মই মাছ পুৰি ল'লোঁ আৰু কাঁইটখিনি এনেকৈ উলিয়াই লৈছোঁ, কাঁইট আৰু পেটটো মাথাখিনি, আৰু বেছি মই বনাবলৈ লোৱা নাই বস্তু, এইখিনি কাঁইট পেটু মাথা এইখিনি এক্সট্ৰাকৈ থৈ দিছোঁ, আৰু মই এনেকৈ চেপি লৈছোঁ, বেছি ইচ্ছা কৰা হেঁতেন পিঁয়াজ নহৰু কিবা কিবি দিব পৰা গ'ল এদিন, কিন্তু ধুনমুনে ইমানে আমনি কৰিছে, তাত টোপনি ধৰিছে, সেয়েহে মই জলদি জলদি কৰিব লৈছোঁ, আৰু মই এইফালে এইখিনি থৈ দিছোঁ পেটু মাথা চাথা, কাৰণ কি আমাৰ ফালে কেতিয়াবালৈ মেকুৰীজনী আহে, তাক দিম বুলি যদি আহে খাব বুলি মই থৈ দিছোঁ। এয়া পিটিকা ৰেডি হৈ গ'ল, আৰু এতিয়া মই ভাতটো বাৰু আগতে এওঁক দি লওঁ, তাৰপাছত মই খাম। এয়া ভাত বৰা হৈ গ'ল, এইফালে ভাত, ফুলকবি চব্জি, মাছ পিটিকা, দালি যেনেকৈ বনাইছিলোঁ তেনেকৈ দেখুৱাইছোঁ, আৰু আৰু দেউতাকে ধুমুনক লৈ গ'ল, লৈ দেউতাকে মোবাইল চাই আছে ধুমুনক লৈ লৈ, দেউতাকক ক'লোঁ মই ধুমুনক শুৱাওঁগৈ দিয়া, আৰু তুমি ভাতটো খাই লোৱা, তো দেউতাক ভাত খাবলৈ গ'ল মানে, আৰু মই ধুনমুনক শুৱাবলৈ ল'লোঁ, আৰু ভাবিলোঁ দৰ্জাখনো মাৰি দিওঁ যিহেতু 10টামান বাজি পাৰে হৈ গ'ল। এয়া ধুনমুনে, ধুনমুনাৰ দেউতাকে ভাত খাইছে, আৰু আমাৰ টেবুলখন দেখিছে নহয় কেনেকুৱা হৈ আছে, পুৰা বজাৰ মেলি আছে, আচলতে ৰাতি হ'লে আমাৰ টেবুলখন তেনেকুৱাই হৈ যায়, আকৌ ৰাতিপুৱাহে চফা কৰা হয় ভালকৈ। ধুনমুনৰ টোপনি নাই নেকি, অঁ ধুনমুন, টোপনি নাই নেকি তোমাৰ, শ্যাম কানু দূৰলৈ নাযাবা।
ঘৰত দেৱ যাবা কেনে আছিলে দেখোন শ্যাম গান দূৰলৈ নাযাবা সোণৰ বাঁহী বনাই থৈছোঁ ঘৰত দেৱ যাবা টোপনি টোপনি কৈ দিয়া ধুনমুন টোপনি টোপনি কৈ দিয়া মা টুপু টুপু আৰু মায়ে মা মাম খাব ন শুনিছা ভাত খোৱা হ'লনে মোৰ ভোক লাগিছে নহয় এয়া ধুনমুনক শুৱাই লৈ মই ভাত খাবলৈ আহিলোঁ আৰু এতিয়া বাজিছে 10:30 আচলতে আমি ধুনমুন হোৱাৰ পৰা লগত ভাত খাব নোপোৱাই হ'লোঁ এটা আগৰি খালে এটা পাছত খাব লাগে তেনেকুৱা হয় এটা আগৰি দেউতাকে খালে এতিয়া মই খাইছোঁ আৰু যিহেতু দুমাদুম খাইছোঁ আঁঠুৱা তৰা নাই কাৰণে এয়া মই বিচনালৈ আহিলোঁ আকৌ ৰুমলৈ খাই উঠি দুমাদুম আঁঠুৱাখন লগাই দিছোঁ ধুনমুনক মহে কামুৰিব বুলি আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ তেন্তে আজিলৈ আহিছোঁ বাই বাই